Hey guys, assalamu alaikum, namaskar, life of teacher abnako punar bar swagatam janaisu. Aru etia godhuli 7ta bajise. Aji hoise humbar. Aru aji rati amar train or ticket aji rati ase. Tasnim, hi kodia. Hi, moti bara la tu bar mana. Aji dekhai kot jabo? Dekhai aji Guwahati jabo no? তুমি যাবা আৰু এতিয়া জাস্ট মই অথনি অকমান চা খালো এতিয়া অলপাগত চাটা খাই মেলি এটা আজৰি আৰু এতিয়া আমি চিকেন আৰু ৰুটি লৈ যাম ৰাতি ইমান জলদিটো খাব মন নাযায় 9টা বজাত ট্ৰেইন আছে আৰু ঘৰৰ পৰা 8টা বজাত ওলাই যাম আৰু এয়া পাৰবিনে ৰুটি বনাই আছে আমাৰ কাৰণে ইমান ভাল পাইছো এয়া আমাৰ লৈ যাবলৈ কাৰণে ৰুটি বনাই আছে এটা পৰঠা আৰু লগতে চিকেনো আছে আৰু আমি ৰুটি আৰু চিকেন লৈ যাম আৰু তেনে হলে মই আজি গধুলি ব্লগটো ষ্টার্ট কৰি দিলো আপোনালোকে চাই থাকিব আৰু মোৰ লগত ট্ৰেইনত গৈ থাকিব গুৱাহাটী হে গাইজ আমাৰ অটো আহিলে এতিয়া মই পিংক কালৰ কিবা বাই বাই গুৱা বাই বাই গুৱা বাই বাই পিংক কালৰ কিবা লৈ এতিয়া আমি অটোত ভজুলে গৈ আছো আৰু এতিয়া ৰাস্তাটো অকমান আন্ধাৰ আন্ধাৰে ৰেল গেট পাইছো আমি আৰু ফাইনালি ষ্টেচন আহি পাই গলো আমি ষ্টেচনত বহি আছো আৰু 20 মিনিটমান আছে আৰু ট্ৰেইন আহিবলে কাৰণে আৰু আমি এতিয়া অলপ ইয়াতে বহি আছো এটা কুকুৰা মানুহ ততে যায় ততে খায় এতিয়া ট্ৰেইন সোমাবলৈ লৈছে আৰু এতিয়া ট্ৰেইন সোমাইছে আৰু সোমাবলৈ হৈছে মানে লাইনত সোমাইছে অলপ অলপকৈ আৰু এতিয়া আমি ট্ৰেইনত উঠিম আমাক যে পাৰবিনে টিফিন বনাই দিছিলে ৰুটি আৰু চিকেন এইটো আমি এটা খালো বুলি ভাবিছোঁ আৰু সেয়া এজনী ছোৱালী সৰু ছোৱালী এজনী বহি আছে যে আমাৰ মানে চিটৰ লগতে সিহঁতৰো চিট হয় একদম তছনিমৰ নিচিনা দেখি পালোঁ মই ছোৱালীজনী মানে চুলি তুলিবিলাক একদম কাল আৰু উৎপতীয়াটো চেম তছনিমৰ নিচিনা বহুত মৰমীয়া ছোৱালীজনী আৰু ৰাতি 12টালৈকে ছোৱালীজনী মিডিলত শুই পেলাই ৰামিনুৰ আৰু তাই ৰাতি 12টালৈকে কথা পাতিছে ৰামিনুৰো ভাল এটা কোম্পানী হৈ গ'ল মানে ট্ৰেইনত আৰু এতিয়া মৰ্ণিঙত মই ৰাতিপুৱা মুখ চুখ ধুই মেলি ফ্ৰেছ হৈ অকণমান
মেকআপ চেকআপ অকণমান মানে হালকাকৈ আৰু মেকআপ কৰিলোঁ অকণমান আৰু ব্ৰাছ চ্ৰাছ কৰি ফ্ৰেছ হৈ গ'লোঁ আৰু আমি এয়া গুৱাহাটী আহি পালোঁ গুৱাহাটী ষ্টেচন আৰু এই গুৱাহাটী ষ্টেচনত আহি পাই এতিয়া আমি প্ৰথমতে ৱেটিং ৰুমত সোমাই অলপ চেঞ্জ কৰিম কাপোৰ কানিবোৰ চেঞ্জ কৰিম আৰু ৰামিনুৰ ফ্ৰেছ হোৱা নাই সি ফ্ৰেছ হ'ব তাৰ হাজবেণ্ডো ফ্ৰেছ হ'ব অলপমান আৰু মই খালি কাপোৰ চেঞ্জ কৰিম মানে আৰু আমাৰ ধৰক ট্ৰলিৰ বেগ চেগবিলাক তাতে শিকলি লগাই তলা শিকলি লগাই পেলাই ষ্টেচনতে থয় আমি তাৰপিছত ডক্টৰৰ ওচৰত ওলাই যাম আৰু মই এই গুৱাহাটীলৈ অহা ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ যদি এই ভিডিঅ' ব্লগটো বা ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।